মহাপুরুষ শ্রীমন্ত শংকরদেৱ বিশ্ববিদ্যালয়ত নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ। অহা 31 জুলাই পৰ্যন্ত বিনা মাচুলেৰে দাখিল কৰিব পাৰিব পত্ৰসমূহ। বিশ্ববিদ্যালয়খনৰ নগাঁওস্থিত মুখ্য চৌহদত এই বৰ্ষত অসমীয়া, অৰ্থনীতি, শিক্ষাতত্ত্ব, দৰ্শন, ইংৰাজী আৰু সমাজতত্ত্ব বিষয়ত স্নাতক পৰ্যায়ৰ পাঠ্যক্ৰম আৰু গুৱাহাটীৰ ৰূপনগৰস্থিত চৌহদত পৰিৱেশ কলা বিভাগতো স্নাতক পৰ্যায়ত কৰিব পাৰিব অধ্যয়ন। ইতিমধ্যে 1 জুলাইৰ পৰা আৰম্ভ হৈছে অনলাইন আৰু অফলাইন নামভৰ্তি প্ৰক্ৰিয়া। সবিশেষ তথ্যৰ বাবে যোগাযোগ কৰক 8638909103 9101205385 9101276508। ওয়েবসাইটটি হৈছে www.mssv.co.in।